আপোনাৰ কেলেকে আৰম্ভ হোৱা নাই তেওঁলোকৰ কিবা কাৰিকৰী বা টেকনিকেল কিবা কথা আছে মই যিখিনিলৈকে জানো মইতো মোৰ ব্যক্তিগত ভাষ্য দলীয় ভাষ্য নহয় প্ৰাৰ্থীজনৰ ভাষ্য নহয় ব্যক্তিগতভাৱে মই যিখিনি অনুভৱ কৰিছোঁ কংগ্ৰেছ দলে হোৱাই নহয় কেইটামান তেওঁলোকে অভিযোগ দুৰ্বল অভিযোগ দিছিল কিন্তু তৎসত্ত্বেও এগৰাকী এটা স্বতন্ত্ৰ ৰাষ্ট্ৰীয় সংস্থাই প্ৰত্যেকগৰাকী নাগৰিকৰ কথাই গুৰুত্ব প্ৰদান কৰে সন্মান সহকাৰে বিশ্লেষণ কৰে গতিকে তেনে এটা কথাৰ বাবেই সাময়িকভাৱে কিছু বিলম্ব হৈছে কিন্তু মই জানো এইটোৱেই যে এটি অতি দুৰ্বল আৰু পৰাজয়ৰ পিছৰ যিটো এস্কেপ ৰুট বা পলায়নৰ পথ বুলি কোৱা হয় এস্কেপ ৰুটটো ঠিক কৰিবৰ কাৰণে এই কংগ্ৰেছ বৰ্তমান ব্যস্ত আছে তেওঁলোকৰ জয় পৰাজয়ৰ কথা নাই তেওঁলোকে নিশ্চিতভাৱে যেনে পৰাজিত হ'ব গতিকে পলায়নৰ এটাটো কিবা কাইলৈ দিনটো পৰহিলৈ দিনটো চলাবৰ বাবে তেওঁলোকৰ মুখলজ্জা থাকিবৰ বাবে নিজৰ দলৰ সদস্যই আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতি শ্ৰদ্ধাশীলৈ ভোট দিয়াৰ যিটো সম্ভাৱনা আছে তেনেধৰণৰ কথাবিলাকৰ বাবেই তেওঁলোকে এনেধৰণৰ মানসিকভাৱে ভাবি কৰি এনেধৰণৰ আচৰণ কৰিছে কিন্তু মই নাগৰিক এগৰাকী নাগৰিক হিচাপে এইটো ক'ব বিচাৰিছোঁ যে এইবিলাক আচলতে পলায়নৰ পথ সাধাৰণতে যিটো প্ৰয়োগ কৰে তাৰ এটা নিদৰ্শন বেলেগ একো কথা নাই খন্তেক সময়ৰ পিছতে ৰিজাল্ট ওলাব গণনা আৰম্ভ হ'ব আৰু খুব কম সময়ৰ ভিতৰতে যিটো মাত্ৰ 126টা ভোট ফলাফল ওলাব আৰু সন্মানীয় বিধায়কসকলে স্বাভাৱিকভাৱে অসমীয়া পক্ষত ভোট দিছে বুলি মই বিশ্বাস কিমানমান ভোট পাব পাৰে পবিত্ৰ মাৰ্গে চব নাজানো কাৰণ যিটো এতিয়া আপোনালোকৰ সংবাদ মাধ্যমত মই চাই আছোঁ যে বিভিন্ন ধৰণৰ বিশ্লেষক আৰু আওপকীয়াকৈ বহু সন্মানীয় আমাৰ বিৰোধী দলৰ সদস্যও আওপকীয়াকৈ স্বীকাৰ কৰি লৈছে কথাবিলাক গতিকে এতিয়া ভোটৰ সীমা সংখ্যা নোহোৱা হ'ব যেন লাগিছে কিন্তু এটা কথা এই কথাটোত মই সেই ব্যক্তিসকললৈ শ্ৰদ্ধা জনাইছোঁ UDF কংগ্ৰেছৰ যি নেক্সাছ বা কিছুমানৰ বাবে আকৌ কংগ্ৰেছ এটা 855জন শ্বহীদৰ হত্যাকাৰী দল এনেধৰণৰ কাৰণবিলাকৰ তেওঁলোকৰ মাজত যিটো অন্তৰ্দ্বন্দ্ব চলিছে সেই অন্তৰ্দ্বন্দ্ব চলিছে যদিও তেওঁলোকক মই একো নকওঁ কাৰণ তেওঁলোকে এতিয়া স্বাভিমানী হিচাপে যি দলতে নাথাকক কিয় স্বাভিমানী অসমীয়া হিচাপে জাতি মাটি ভেটিৰ বাবে উৎসৰ্গিত ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটৰ প্ৰতি তেওঁলোকে বেলেগ দলত থাকিও এতিয়া সমৰ্থন কৰিবলৈ আগবাঢ়িছে।